समय निशा 7:30। অন ক্যামেরা চাঞ্চল্যকর ডকাইতি, চারিজনীয়া অস্ত্রধারী ডকাইতর দলের প্রবেশ পেট্রোল পাম্পত, পেট্রোল পাম্পর কর্মচারী পিস্তল দেখুয়ায় ভাবুকি, আর তার পিছত ক্যাশ বক্সর পৰা লুটিলে প্রায় 2 লাখ টাকা। সিসিটিভিত বন্দী সমগ্র ডকাইতি। ভালকৈ চাওঁ এই দৃশ্যটো। এখন পালসার বাইকতে আহিছে 3 জনীয়া সহস্র ডকাইতর দলটো। তেল ভরুয়ার চলেরে কিছু সময় পেট্রোল পাম্পত রখার পিছতে আন এটা ডকায়েত খোজকাঢ়ি আহি যোগ দিলে দলটোত। এই 4 জনীয়া ডকাইতর দলটোয়ে পেট্রোল পাম্পর ভিতরের কোঠাত হাতত উদ্যত পিস্তল লৈ সুমাই যাওঁতেই লাগিল হুয়া দুয়া। পুনৰ চাওঁ এই দৃশ্যটোলৈ। কঁকালত লুকুৱাই ৰখা পিস্তলটো উলিয়াই এইগৰাকী ডকাইতে পেট্রোল পাম্পৰ কৰ্মচাৰীলৈ টুঁৱাইছে উদ্যত পিস্তল। পেট্রোল পাম্পৰ কৰ্মচাৰীয়ে হুলস্থুল কৰাত পিস্তল দেখুৱাই ভাবুকি দিয়ে ডকাইতৰ দলটোৱে। শুনক কৰ্মচাৰীজনৰ মুখেৰেই। বাহিৰত 4 জন লৰাই আহি মোৰ ষ্টাফৰ 3 জন লৰাক ৰিভলভাৰ দেখুৱাই মোৰ ওচৰলৈ লৈ যায়, আৰু মোৰ ওচৰলৈ লোৱাৰ পিছত ল'ৰাকেইজনক আঁঠুকুৱাই থয় আৰু মোৰ ভিতৰৰ মুখত সোমাই পেলাই তেওঁলোক 2টা ৰিভলভাৰ দি পেলাই তেওঁলোকে মোক মানে টকা পইচা বিচাৰে আৰু মাৰিবলৈ উদ্যত হয়। নিয়াৰ এবাউট 2 লাখ। আৰু কি কি বস্তু? আৰু আমাৰ যিটো চিচি কেমেৰাৰ ডেস্কটপ সেইটো তেওঁলোকে ছিঙি লৈ যায়। তেওঁলোকে নাগামিছত কথা পাতিছে, আমাৰ মোৰ মোবাইলটো লৈ গৈছে আৰু মোৰ ষ্টাফৰ 2টা মোবাইল তেওঁলোকে লৈ গৈছে। গোলাঘাটৰ সৰুপথাৰৰ ইকোৰাণীৰ শ্যাম চাৰ্ভিচ পেট্ৰল পাম্পত সংঘটিত হয় এই ঘটনা। 2 লাখ টকাৰ লগতে পাম্পৰ কৰ্মচাৰীৰ মোবাইল ফোন, চিচিটিভি সংলগ্ন কম্পিউটাৰ মনিটৰ লৈ উঠাও হয় ডকাইতৰ দল। 20,000-25,000 के आसपास मेरे पास में था। हाँ। वो सब ले गया, उस कैश काउंटर से और ले गया। हाँ। काउंटर में पैसा जो था। हाँ। वो काउंटर उन्टर से ले गया। फिर अतुल दा के पास था, जो पेट्रोल चला रहे थे उनके पास था। हाँ। उनका मोबाइल था, उनका पर्स था। हाँ। वो सब ले गया है। खबर बीओपी पड़ात लगे लगे निखाई लागिल हुआ दुआ। पेट्रोल पाम्पत निखा आरक्षीर लगते उपस्थित हल एकांश लोक। महकुमा आरक्षी विषया त्रिनयन भूंयार नेतृत्व चलिसे जोरदार तदंत। ইতিমধ্যে পেলাই থৈ যোৱা অৱস্থাত এটা মোবাইল ফোন জব্দ কৰে আৰক্ষীয়ে। ইতিমধ্যে বৰ্তমান এটা মোবাইল এটা ৰিকভাৰ হৈছে, বাকী বিশেষ কিবা নাই, কিন্তু এটা বিতৰ চলি আছে, তাতে আমি হেৰি কৰি আছোঁ। খুব সোনকালে কিবা ভাল খবৰ পাব বুলি আশা কৰোঁ। চিচিটিভি কিবা ফুটেজ পাইছে নেকি? অলপ পাইছোঁ আমি, ডিচিশ্যনৰ হেৰি পাব গৈছে। সেইকাৰণে কৈছোঁ যে সোনকালে চাগে আমি ৰিকভাৰ কৰিব পাৰিম বুলি, যোনে কৰিছে দুখী কৰাটো কৰিবলৈ সক্ষম বুলি। কিমান কি ডকাইতি হৈছে এতিয়ালৈকে সঠিক হিচাপটো হোৱা নাই, সঠিক হিচাপে কৰা নাই, হেৰি কৰি আছে তেওঁলোকে, আমি ভালকৈ ল'ম। এতিয়া আমি যিহেতু নাকা প্লেচ কৰা বিভিন্ন ধৰণৰ জেগাত তাৰ অকণমান চলি আছে। স্বাধীনতা দিবসৰ প্ৰাক্ষণত ৰাজ্যত নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰি তোলাৰ পিছতো কেনেকৈ সংঘটিত হ'বলৈ পালে এই ঘটনা, তাকে লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ গোলাঘাট জিলাত। সান্ধ্য আইনৰ মাজতে সংঘটিত এই ডকাইতি কাণ্ডই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। সৰুপথাৰৰ পৰা অনুজ বৰাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।